Sorry, it's DJ. हेलो बंधु वेलकम बैक टू माय यूट्यूब चैनल मंगुर आज भिडियो देखा और नतुन साइकिल कल आनिल रिव्यू आस अति रिव्यू शुना सकोखे क्या कल कि लगे और यार फीचार्स की सकोख रिव्यूत गई आसो रिव्यू भिडिओ चाह और हिमांशु गगो लग हिमांशु गगो जॉइन हम आम कि हल बाकी क्या कि हल आम ठेंगाल भवन पाल एक अपना ब्रिटिशर दिन है यू अपना ये बहुत सिनेमा शूटिंग करटे ठेंगाल भवन आम पा गलो कौत राइसमिल शुनी आसो बहुत दिन राइसमिल खुली से चाल पालू तो अपना देखा भिडियोत यह आपनर उदारगव उच्च माध्यमिक विद्यालय एकदम फ्रंट तो ढेकियाजुलिर चारिपल तीन किलोमिटार मान आलो चुना ना एक्जेक्ट डिस्टेंस तो यह मिल तो एफेल्ट लगे सोम ये मानु घर ये मिल तो यू ऊर पर देखा भिउ के है रास्तार सन्धान गई रास्ता तो कौनफाले हम लगे राइस मिल तो एंट्री करूँ यू एंट्रेस और यू राइस मिल तो कौनफाले एंट्रेस दिए इतना जी रात इन रात गेट नुखुले न पिछफाल गई यू सरबृह धान मिल तो है सरबृह जीत इतना धान देखी से परमाण कि मैं भर गई एंट्री एंट्री मैंने अपनी कि इतना प्रसेस तो देखा अपना के सकोख तो इतना पूरा धान अपना हेरी से प्रसेसिंग मास्क पिंधि भल हल दें कथा मास्क मास्क तो इतना पिंधि आ देखे कि डर इतना गम पाल जथेष डांगर तो इतना इतना भर आम सोम गो स्टक खाने कि ऊपर गई देखा ठीक है ऊपर ऊपर पा ऊपर पर भिउ देखा गोटेखे सूच बोर्ड ये इतने सब कि है एक्जेक्ट बुझी पा ना कि है दादा कि है इतना चावल अलग करता है मतलब ये कि मतलब अपने अलग कर दीजिए क्वालिटी का तो मोटर है क्या घूरब मे बी ये पॉलिश भी बिक्री होता है सब बिक जाता है रिजेक्शन भूसा सब कुछ भी मिल जाता है एक पॉलिश लगा है भाग भाग के पॉलिश तो चावल का भूसा हुआ है ऊपर ले गए ऊपर पर साऊ ऊपर ऊपर टैंकी आसे कैसे तो टैंकी तो साऊ के तेज मैं चाउल दिए अपना तक दी पे यार
আহিব আপোনা তো এবিলাক ট্যাঙ্কি হয় এটা চাউল বিলাক আপোনা উপর পাইপে দি চাউল বিলাক ইয়াত আহে ইয়াত আহি পিনি তলত যায় তলত গৈ আৰু পলিচ ভাগ ভাগ চলাব আৰু দেখাইছিলোঁ যত ইয়াত পুরা ধান স্টক হয়েছে বাহিৰত ওলাই আহিলোঁ এতিয়া বাহিৰৰ পৰা দেখুৱাইছোঁ ইয়াতো অলপ ভুগোলা হ'ব আৰু উপায় নাই অলপ ভুগোলা পৰি আছে যিহেতু তো এইটোৱে হৈছে আপোনাৰ অসমৰ সবতকৈ সকলোতকৈ ডাঙৰ ৰাইড আমি ইয়াত আপোনাৰ ধানটো ফুটাই ধান ফুটাই ইয়াত আহিলোঁ এতিয়া মোৰ ধান ফুটাই আছে পুৰা ইয়াত আপোনাৰ ধান দিছে ইয়াত ধান দিয়াৰ পিছত সদায় ধান দিব ইয়াত আপোনাৰ ফাৰ্ষ্ট আপোনাৰ ফাৰ্ষ্ট প্ৰচেছিংটো ইয়াৰ পৰাই হয় ইয়াৰ পৰা ষ্টাৰ্ট হৈ পিনি আপোনাৰ ওপৰলৈ যায় তো ইয়াত ফাৰ্ষ্ট প্ৰচেছিং আৰু ইয়াত আপোনাৰ ইয়াত দেখিছে ধান পূৰা ফুটাই আছে ধানটো ইয়াৰ পৰা পাইপেদি গৈ আপোনাৰ তাত যাব তাৰপৰা তাত আমাৰ কামখিনি হ'ব আমি এইফালে এইফালেদি এণ্ট্ৰি লৈছিলোঁ এইটো এইফালেদি গৈ পিনি ইফালে ইফালে ওলাই আহি ইফালে ওলাই আহিলোঁ আপোনাৰ সকলোখিনি দেখালোঁ পিছত মোৰ পিছফালে দেখিছে পূৰা ধানৰ ষ্টক হৈ আছে ইয়াত কিমান কিমান ধান আছে আপুনি ভিডিঅ'ত দেখি গম নাপাব নিজে আহি একবাৰ চালে গম পাব ইয়াতে মোক ইফালে ষ্টক দেখিছে পূৰা থাকক দে যাওঁ আহিছোঁ দাদা থেংক ইউ থেংক ইউ দেই দেখুৱাবে অঁ ক'ত আছে অঁ ইয়াত দিয়কচোন বেগটো তো এতিয়া ইয়াৰ পৰা এক্সিট ৰাইচ মিল দেখালোঁ আপোনালোকক যিমান দেখাব পাৰোঁ দেখালোঁ আৰু তো এইটো হৈছে দেখিছে দেখাইছে আই আই ডি চেণ্ট্ৰেল কি কুণ্ডাৰগাঁও কয় এখন ইয়াত এইটো কুণ্ডাৰগাঁৱত আছে ৰাইচ মিলটো তিতাবৰ এতিয়া আমি গৈ আছোঁ আপোনালোকক আৰু এডোখৰ জেগা দেখাব ওচৰতে দেখিলোঁ তো সেইটো দেখাওঁ তো এইখনে হৈছে সাহিত্য মণিকী পৱন দেখিলে মজাকৈ বনাই দিছে আজি ইয়াতে আহিছিলোঁ বাট এতিয়া কি হ'ব আৰু গেটখন বন্ধ যিহেতু সোমাব নোৱাৰি তাৰ পিছত আপোনালোকক দেখাই আছোঁ এদিন সোমাই তো আপোনালোকে অভাৰভিউ এটা মই দেখাই আছোঁ ওপৰে ওপৰে চাওক এইখন এইটো আপোনাৰ সাহিত্যমণিকী উপবন জেগা ঘূৰা হ'ল ভিডিঅ' পাই আছে আপোনালোকে অতি সোনকালে কেতিয়া আপলোড দিব পাৰোঁ চাওঁ বেলেগ কথা নাই খালি কি হয় মানে আপোনাৰ এইকেইদিন টাইমেই পোৱা নাই এডিট কৰিবলৈ আৰু এডিটিঙতটো টাইম লাগে ন চবেই জানেই তো এডিটিঙত টাইমেই পোৱা নাই আৰু এইফালে আপোনালোকৰ জেগা দেখিছে কি মজা জেগা হয় জালুকনি চাইডত এইটো মই এইবিলাক জেগাত অহাই নাই আজি আহিছোঁ প্ৰথম চাইকেলৰ জোৰতে আহিলোঁ আজি এইটো চাইডত আগতে অহাই নাই চব এতিয়া বাগান বাগান দেখিছে একদম মানে কি হয় আমাৰ সেইবিলাক চাইডত আছে বাগান আছে নথকা নহয় কিন্তু এই জেগাটো কিবা এটা ভাল লাগিছে মানে সেইটোৱে নতুন জেগা আছিলে ভাল লাগে ন কিবা এটা তো এই বাগানবিলাক মজা লাগিছে তো আজি ইমানেই তো নেক্সট আপোনালোকক কি দেখা কি দিব বাৰু ভিডিঅ' চাওঁ কিহৰ ভিডিঅ' কিহৰ ওপৰত ভিডিঅ' মেবি চাইকেলৰ ভিডিঅ'ই আহিব নেক্সট অঁ ছাবস্ক্ৰাইব নাই কৰা দেই ছেভেণ্টি ছেভেন আপোনাৰ 30-70 হৈ আছে 30% মানুহে ছাবস্ক্ৰাইব কৰিছে ভিডিঅ' চোৱা আৰু 70%ে কৰা নাই লাইক বাটন টিপি টিপি লাইক একদম নীলা কৰি দিবগৈ মোবাইল স্ক্ৰীণ ফুটা কৰি দিব টিপি টিপি